নমস্কাৰ বন্ধুসকল আপোনালোকৰ বাৰু আঙুলি ফুটোৱা, ডিঙি ফুটোৱা বা কঁকাল আদি ফুটোৱা অভ্যাস আছে নেকি? যদি আছে তেন্তে এই তথ্যৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। কিছুমান মানুহে বিভিন্ন সময়ত শৰীৰৰ গাঁঠিসমূহ ফুটোৱা আমি দেখিবলৈ পাওঁ। যেনে কিছুমানে আঙুলি ফুটোৱায়, কিছুমানে ডিঙি ফুটোৱায় বা আন কিছুমানে কঁকাল আদি ফুটোৱায়। এই অভ্যাসসমূহক কিছুমানে বেয়া অভ্যাস বুলি কয়। কিন্তু এই অভ্যাস আচলতে কোনো বেয়া অভ্যাস বা ভাল অভ্যাস বুলি কথা নাই। ইয়াৰ বিজ্ঞানৰ কাৰণটো হৈছে, প্ৰথমতে আমি জানিব লাগিব শৰীৰৰ এই গাঁঠিসমূহ কিয় আৰু কেনেকৈ ফুটে। আমাৰ শৰীৰত সংযোগ হৈ থকা হাড়ৰ মাজত কিছুমান প্ৰাকৃতিকভাৱে সৰু সৰু বাবুল বা বেলুনৰ নিচিনা সৃষ্টি হয়। ইয়াকে সাইনোভিয়াল ফ্লুইড নাইবা কেভিটেশ্যন পপ বুলি কোৱা হয়। এইসমূহ আমাৰ শৰীৰৰ প্ৰতিটো হাড়ৰ জইনৰ গাঁঠিতে থাকে। এই কেভিটেশ্যন পপসমূহত O2 অক্সিজেন, N2 নাইট্ৰজেন আৰু CO2 কাৰ্বন ডাই অক্সাইড আদি পোৱা যায়। যেতিয়া আমি আঙুলিৰ গাঁঠি নাইবা অন্য হাড়ৰ গাঁঠিসমূহ ফুটোৱাবলৈ হেঁচা প্ৰয়োগ কৰোঁ, তেতিয়া বেলুনৰ নিচিনা কেভিটেশ্যন পপসমূহ ইটো সিটো কাষ চাপি আহে আৰু দুডাল হাড়ৰ সংযুক্ত হেঁচাৰ ফলত O2, N2, CO2 গেছ সোমাই থকা বেলুনসমূহ ফুটি যায় আৰু তেতিয়াই আমি গাঁঠি ফুটাৰ শব্দ শুনিবলৈ পাওঁ। কিছুমানে এই শব্দক হাড়সমূহ ফুটে বুলি কয়, কিন্তু আচলতে হাড় নুফুটে, এই বেলুনৰ নিচিনা কেভিটেশ্যন পপসমূহে ফুটে। বন্ধুসকল, ভাল কথা এইটোৱে যে বিজ্ঞানীসকলৰ মতে ইয়াৰ পৰা আমাৰ কোনো সমস্যাৰ সৃষ্টি নহয় আৰু ইয়াত কোনো বেয়া অভ্যাস বা ভাল অভ্যাস বুলি কথা নাহে। ই এটা প্ৰাকৃতিকভাৱে স্বাভাৱিক প্ৰক্ৰিয়া। ধন্যবাদ। তথ্যখিনি জানি যদি উপকৃত হৈছে তেন্তে আনে জানিবলৈও ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু প্ৰতিদিনে এনেধৰণৰ নতুন নতুন তথ্য জানি থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি আপুনি আমাৰ ফেচবুক পেজটো চাই আছে তেন্তে আমাৰ ফেচবুক পেজটো ফ'ল' কৰি দিব। ধন্যবাদ। পুনৰ লগ পাম অন্য এটা তথ্যৰ ভিডিঅ'ত।